ৰাজ্যখনৰ নিৰ্বাচনৰ বতৰৰ দৃশ্য এয়া। অসমৰ আকাশত ঘনে ঘনে উৰিছিল হেলিকপ্টাৰ। ঘনে ঘনে অসমত আগমন ঘটিছিল কেন্দ্ৰীয় মন্ত্ৰী। আগমন ঘটিছিল প্ৰধানমন্ত্ৰী মোদীৰ, আগমন ঘটিছিল বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি অমিত শ্বাহ। কোন অহা নাছিল? স্মৃতি ইৰাণী, সুষমা স্বৰাজৰ পৰা আৰম্ভ কৰি অজস্ৰ কেন্দ্ৰীয় মন্ত্ৰীৰে ভৰি পৰিছিল সমগ্ৰ অসমখন। ঘনে ঘনে নিৰ্বাচনী প্ৰতিশ্ৰুতি দিছিল এই মন্ত্ৰীসকলে। অসমৰ হকে কাম কৰাৰ প্ৰতিশ্ৰুতি দিছিল এওঁলোকে। কিন্তু এতিয়া ক'ত গ'ল তেওঁলোক? কেন্দ্ৰীয় মন্ত্ৰীসকল এতিয়া ক'লৈ গ'ল? অসমৰ আকাশত হেলিকপ্টাৰ এতিয়া কিয় উৰা নাই? ঘনে ঘনে কিয় শুনা নাই এস্কৰ্ট গাড়ী চাইৰেনৰ শব্দ? এই প্ৰশ্নবোৰ আপুনি ভাবিছেনে? নিৰ্বাচনী বতৰত কেন্দ্ৰীয় মন্ত্ৰীৰ সঘনে আগমন ঘটিছিল এইখন অসমলৈ। কিন্তু চৰকাৰ গঠনৰ পিছত ৰাজ্যৰ এই জটিল বান পৰিস্থিতিৰ মাজত কেইজন কেন্দ্ৰীয় মন্ত্ৰীৰ আগমন ঘটিছে এইখন অসমত। অথচ নিৰ্বাচনী বতৰত প্ৰধানমন্ত্ৰী মোদীয়ে অসমলৈ আহি কৈছিল অসমৰ কথা। सरकार ने किया है, सिर्फ लटके हुए प्रोजेक्ट ही नहीं, लेकिन हम असम को नए प्रोजेक्ट से भी ताकत दे रहे हैं। ब्रह्मपुत्र पर 5 नए पुल बन रहे, 5 नए पुल। এইবাৰ টেলিভিজনৰ স্ক্ৰীনত আপোনালোকক এটা দুটা নহয় 8টা দৃশ্য দেখুৱাইছো। ৰাজ্যখনৰ 8টা ভিন্ন প্ৰান্তৰ দৃশ্য এয়া। ক্ৰমে বাইহাটা, বকো, ঢেকীয়াজুলি, গুৰেশ্বৰ, কাজিৰঙা, তিনিচুকীয়া, নগাঁও আৰু কলগাছিয়া। ৰাজ্যৰ ভয়াৱহ বান পৰিস্থিতিৰ প্ৰতিচ্ছবি এয়া। এই প্ৰতিচ্ছবি দেখাৰ পিছত আপুনি স্বাভাৱিকতে প্ৰশ্ন কৰিব, ক'ত গ'ল কেন্দ্ৰীয় মন্ত্ৰী? ক'ত হেৰাল কেন্দ্ৰীয় চৰকাৰৰ সাহায্য? আজিৰ তাৰিখত সমগ্ৰ অসমবাসীয়ে বিচাৰিছিল কেন্দ্ৰীয় মন্ত্ৰীৰ উপস্থিতি। আজিৰ তাৰিখত সমগ্ৰ অসমবাসীয়ে বিচাৰিছিল প্ৰধানমন্ত্ৰী মোদীৰ সহানুভূতি। সকলোৱে বিচাৰিছিল কেন্দ্ৰীয় চৰকাৰৰ পৰা ঘোষণা হওক বান সাহায্য। অথচ কেৰালাত যেতিয়া ভয়ানক বান পৰিৱেশৰ সৃষ্টি হৈছিল তেতিয়া কেন্দ্ৰই ধন ঠিকেই দিছিল। কেন্দ্ৰৰ কথাটো বাদেই দিয়ক, বিভিন্ন ৰাজ্যৰ মুখ্যমন্ত্ৰীসকলে নিজস্ব সাহায্য পুঁজিৰ পৰা ধন আদায় দিছিল। কিন্তু অসমৰ এই জটিল বান পৰিস্থিতিত কেন্দ্ৰীয় চৰকাৰ বান সাহায্যটো বাদেই কোনো এখন ৰাজ্যৰ মুখ্যমন্ত্ৰীৰ সাহায্য পুঁজিৰ ফালৰ পৰা অসমলৈ 1 পইচাৰো সাহায্য অহা নাই। সেয়েহে এতিয়া সকলোৱে প্ৰশ্ন কৰিছে, ক'ত গ'ল প্ৰধানমন্ত্ৰী মোদী? সকলোৱে প্ৰশ্ন কৰিছে, ক'ত হেৰাল কেন্দ্ৰীয় মন্ত্ৰী? কিয় এতিয়া অসমৰ ৰাইজে দেখা নাই আকাশত হেলিকপ্টাৰ? কিয় শুনা নাই মন্ত্ৰীৰ এস্কৰ্ট গাড়ী চাইৰেনৰ শব্দ? এইবাৰ এই দৃশ্য মন কৰক। গুৱাহাটী মহানগৰীৰ কাষেৰে বৈ যোৱা ব্ৰহ্মপুত্ৰৰ পাৰৰ দৃশ্য এয়া। এয়া কামাখ্যাৰ নিকটৱৰ্তী কালীঘাট অঞ্চলত অৱস্থিত চক্ৰেশ্বৰ মন্দিৰ দৃশ্য এয়া। প্ৰচণ্ড বানৰ সৈতে ভগৱানে যেন অকলে যুঁজিছে। যোৱা 2টা দিনৰ পূৰ্বে এই মন্দিৰটোৰ এই 2 মূৰ্তিক স্পষ্টভাৱে দেখা গৈছিল। কিন্তু ক্ৰমে বান প্ৰবল গতিত আহিবলৈ লৈছে। ভগৱানে যেন নিজৰ অস্তিত্ব হেৰুৱাব ওলাইছে। বানৰ ভয়াৱহতা ক্ৰমাৎ কেনে বৃদ্ধি পাইছে তাৰ মাত্ৰ নমুনা এই মন্দিৰৰ এই প্ৰতিমূৰ্তি। এই চক্ৰেশ্বৰ মন্দিৰে প্ৰমাণ কৰিছে ক্ৰমাৎ ৰাজ্যৰ বান পৰিস্থিতি জটিল হৈ আহিছে। এইবাৰ আমি আপোনালোকক পকিলাৰ এই দৃশ্যটো দেখোঁ। ব্ৰহ্মপুত্ৰই কেনেকৈ গৰাখহনীয়াৰ সৃষ্টি কৰি ঘৰবোৰ খহাই পেলাইছে তাৰে উদাহৰণ এইটো। চকুৰ আগত এই ঘৰটো ভাঙি গৈছে। পাৰত ৰৈ আছে মানুহ, ৰৈ আছে সাংবাদিক। এফালৰ পৰা বানে সংহাৰী ৰূপ ধাৰণ কৰিছে আৰু শেষত এই ঘৰটো উটুৱাই লৈ গৈছে ব্ৰহ্মপুত্ৰৰ বানে। এইবাৰ কাজিৰঙালৈ বলক। এয়া কাজিৰঙাৰ দৃশ্য।
ভয়াবহ ৰূপত বানপানীৰ সৃষ্টি হৈছে কাজিৰঙাত। এনে অৱস্থাত কাজিৰঙা অভয়াৰণ্যত চলাফুৰা কৰা বন্যপ্ৰাণীৰ অৱস্থা কি হ'ব পাৰে আপুনি কল্পনা কৰক। ওখ স্থানৰ অভাৱ, বন বিভাগৰ ফালৰ পৰাও নাছিল বিশেষ আঁচনি, ফলত ব্যাপক হাৰত জীৱ জন্তুৰ যে মৃত্যু হ'ব এইবাৰ সেয়া নিশ্চিত। এশিঙীয়া গড়ৰ বাবে বিখ্যাত কাজিৰঙাৰ এতিয়া গড় সংকটত। এয়া কাজিৰঙাৰ মাজেৰে পাৰ হৈ যোৱা ৰাষ্ট্ৰীয় ঘাইপথৰ দৃশ্য। ৰাষ্ট্ৰীয় ঘাইপথ পানীৰে ডুবাই পেলাইছে। এই গাড়ীখনক মন কৰক, ঠেলি ঠেলি গাড়ীখন পাৰ কৰিবলগীয়া হৈছে। ৰাষ্ট্ৰীয় ঘাইপথত পানীৰ পৰিৱেশ এয়া। উজনি নামনিৰ যোগাযোগ বন্ধ, কাজিৰঙাত পথ যোগাযোগ বিচ্ছিন্ন, ৰাষ্ট্ৰীয় ঘাইপথৰ ওপৰেৰে বৈছে পানী। কাজিৰঙাত বান পৰিস্থিতি এনে পৰ্যায় পাইছেগৈ যে উজনি অসমৰ পৰা অহা গাড়ীবোৰ বোকাঘাটতেই ৰাখি দিবলৈ বাধ্য হৈছে। একেই পৰিৱেশ সৃষ্টি হৈছে নামনি অসম অথবা গুৱাহাটীৰ পৰা উজনিলৈ যোৱা গাড়ীসমূহৰ। পথ যোগাযোগ সম্পূৰ্ণৰূপে বিচ্ছিন্ন হৈছে কাজিৰঙাত। এইখিনি সময়ত অসমৰ ৰাইজে প্ৰশ্ন কৰিছে, আজিৰ তাৰিখত যদি কেন্দ্ৰীয় মন্ত্ৰী নাহে তেনেহ'লে আহিব কেতিয়া? আজিৰ তাৰিখত যদি প্ৰধানমন্ত্ৰী নাহে তেতিয়া আহিব কেতিয়া? আজিৰ তাৰিখত যদি কেন্দ্ৰই বান সাহায্য নিদিয়ে তেন্তে দিব কেতিয়া? প্ৰধানমন্ত্ৰীয়ে মুখ্যমন্ত্ৰী সোণোৱাললৈ ফোন কৰিলে। বান পৰিস্থিতিৰ বুজ ল'লে মোদীয়ে, জনালে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে। কিন্তু প্ৰধানমন্ত্ৰী নাহে কিয়? অসমৰ ৰাইজে এতিয়া প্ৰধানমন্ত্ৰীক বিচাৰিছে, অসমৰ ৰাইজে এতিয়া কেন্দ্ৰৰ সাহায্য বিচাৰিছে। মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে মুখ্যমন্ত্ৰী হিচাপে বাহ্যমানে চেষ্টা চলাইছে বান পৰিস্থিতিৰ সৈতে মোকাবিলা কৰিবলৈ। সোমবাৰৰ দিনটোত নামনি অসমৰ ভিন্ন প্ৰান্তত উপস্থিত হৈছিল মুখ্যমন্ত্ৰী সোণোৱাল। নগাঁৱৰ এটা বান সাহায্য শিবিৰত দেখা গৈছিল সোণোৱালক। সোণোৱালে সাহায্য শিবিৰৰ পৰিস্থিতিৰ পৰিৱেশ বুজ ল'বলৈ চেষ্টা চলায়। সোণোৱালৰ আগমন উপলক্ষে সাহায্য শিবিৰো সুন্দৰ পৰিপাটি কৰি সজোৱা হয়। কিন্তু মুখ্যমন্ত্ৰীৰ বাবে সকলো বান সাহায্য শিবিৰত যোৱাটো সম্ভৱপৰ নহয়। কিন্তু সকলো সাহায্য শিবিৰত পৰ্যাপ্ত পৰিমাণৰ সাহায্য আহিছেনে? ইয়াৰ উত্তৰ মুখ্যমন্ত্ৰী সোণোৱালে পাইছেনে? সোণোৱালক এই বিষয়ে চৰকাৰে অৱগত কৰিছেনে? দুপৰীয়া মই নলবাৰীলৈ আহি থকা অৱস্থাতে মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই দিল্লীৰ পৰা টেলিফোন যোগে যোগাযোগ কৰি বান পৰিস্থিতি তেখেতে বিতংভাৱে বুজ লয়। আৰু আমিও এতিয়ালৈকে যিমানখিনি ক্ষয় ক্ষতি হৈছে এই গোটেই কথাবিলাক আমি তেখেতক অৱগত কৰিছোঁ। আৰু তেখেতে এটি স্পষ্টভাৱে কৈছে যে সমগ্ৰ কেন্দ্ৰীয় চৰকাৰ বান বিধ্বস্ত অঞ্চলৰ ৰাইজৰ লগত আৰু অসমৰ ৰাইজৰ লগত সম্পূৰ্ণৰূপে সকলো ধৰণৰ সহযোগিতা আহিব নেকি? মানে তেখেতে বৰ্তমান পাৰ্লিয়ামেণ্ট চলি আছে, গতিকে তেখেতে এই কথাটো কৈছে যে সম্পূৰ্ণৰূপে সহযোগী থাকিব। আৰু তেখেতে প্ৰধানমন্ত্ৰীয়ে সোণোৱাললৈ ফোন কৰিছে। আজিৰ তাৰিখত এইটোৱেই ডাঙৰ খবৰ। ফোন কৰি ৰাজ্যৰ বান পৰিস্থিতিৰ বুজ লৈছে। কিন্তু প্ৰধানমন্ত্ৰীয়ে অসমৰ বাবে বান সাহায্য ঘোষণা কৰিব কেতিয়া? অসমৰ প্ৰয়োজনীয় ধন কেন্দ্ৰই কেতিয়া মোকলাই দিব? সোমবাৰৰ দিনটোত কাজিৰঙাত দেখা গৈছিল জলসম্পদ মন্ত্ৰী কেশৱ মহন্ত। কেশৱ মহন্তই জনালে এজন কেন্দ্ৰীয় মন্ত্ৰী আহি আছে নিশাৰ ভাগত। বিষয়টো আমি কেন্দ্ৰীয় চৰকাৰক অৱগত কৰিছোঁ আৰু কেন্দ্ৰীয় চৰকাৰৰ জলশক্তি মন্ত্ৰী শেখাৱত ডাঙৰীয়া আজি ৰাতি আহি গুৱাহাটীত উপস্থিত হ'ব। আৰু অহাকালিলৈ আমি তেখেতক লৈ অসমৰ বিভিন্ন ঠাইলৈ আমি বতৰৰ ওপৰত নিৰ্ভৰ কৰিব। অৱশ্যে লখিমপুৰ হওক, মাজুলী হওক, এই যি অঞ্চল বেছি ক্ষতিগ্ৰস্ত হৈছে সেই আটাইবিলাক অঞ্চললৈ আমি যোৱাৰ পৰিকল্পনা কৰিছোঁ। এইখিনি সময়তেই নতুন দিল্লীৰ সংসদ ভৱনৰ বাহিৰত কংগ্ৰেছৰ সাংসদসকলক এইদৰে দেখা গৈছিল। ৰাজ্যসভা আৰু লোকসভাৰ সাংসদসকলে এইদৰে প্ৰতিবাদ কৰিছিল। কেন্দ্ৰীয় চৰকাৰে অসমক মাহিয়াৰী দৃষ্টিৰে চাই বুলি প্ৰতিবাদ কৰা হৈছিল। অসমৰ বান সমস্যাক ৰাষ্ট্ৰীয় সমস্যা হিচাপে গণ্য কৰিবলৈ দাবী তুলিছিল ৰাজ্যসভা আৰু লোকসভাত অসমক প্ৰতিনিধিত্ব কৰা প্ৰতিনিধিকেইজনে। আমি
অসমৰ যিসকল আমাৰ কংগ্ৰেছ MP ৰাজ্যসভাৰ লোকসভাৰ আছে সকলোৱে মিলি এই প্ৰটেষ্ট কৰিছোঁ কেন্দ্ৰীয় চৰকাৰৰ দৃষ্টি আকৰ্ষণ কৰিবৰ কাৰণে আৰু ভাৰতবাসীৰ দেশৰবাসীৰ দৃষ্টি আকৰ্ষণ কৰিবৰ কাৰণে অসমৰ যি বৰ্তমান ভয়াৱহ বান পৰিস্থিতি এই বান পৰিস্থিতিত কেন্দ্ৰীয় চৰকাৰে সম্পূৰ্ণ নিৰ্লিপ্ত অৱস্থা তেওঁলোকে লৈছে আজি 2টা বছৰ CRFৰ পাবলগীয়া পইচা ডিজাষ্টাৰ মেনেজমেণ্টৰ পইচা অসমত পঠোৱা নাইকিয়া আজি 26খন জিলা ক্ষতিগ্ৰস্ত হৈছে 4 লাখতকৈ অধিক মানুহ আজি ডিছপ্লেচ হৈছে মানুহে মাথাউৰিত আশ্ৰয় লৈ আছে পৰ্যাপ্ত ৰিলিফ দিয়া নাইকিয়া খোৱা পানী দিয়া নাইকিয়া ঔষধ দিয়া নাইকিয়া চেণ্ট্ৰেল টিম যোৱা নাইকিয়া চেণ্ট্ৰেলৰ কোনো মন্ত্ৰী গৈ খবৰ লোৱা নাইকিয়া যে এটা সাংঘাতিক অৱস্থা হৈছে গতিকে এই গোটেই কথাবিলাকৰ পৰিপ্ৰেক্ষিতত আমি দেশৰ ৰাইজৰ আৰু প্ৰধানমন্ত্ৰী কেন্দ্ৰীয় চৰকাৰৰ দৃষ্টি আকৰ্ষণ কৰিবৰ কাৰণে আমি এই প্ৰতিবাদ কাৰ্যসূচী লৈছোঁ দেখা গৈছিল নতুন দিল্লীৰ এই প্ৰতিবাদী কাৰ্যসূচীত অনুপস্থিত গৌৰৱ গগৈ প্ৰশ্ন হয় গৌৰৱ গগৈ প্ৰতিবাদী কাৰ্যসূচীত অংশগ্ৰহণ নকৰিলে কিয় গৌৰৱ গগৈ ক'ত আছিল প্ৰকৃততে গৌৰৱ গগৈ নিজ সমষ্টি কলিয়াবৰৰ নুমলীগড় অঞ্চলত বান পৰিস্থিতি অধ্যয়নত ব্যস্ত আছিল গৌৰৱ গগৈ সোমবাৰে দেখা গৈছিল এইদৰে বানাক্ৰান্তৰ মাজলৈ গৈ পৰিস্থিতিৰ বিষয়ে জানিবলৈ চেষ্টা কৰে গৌৰৱ গগৈ ৰাজ্যৰ বান পৰিস্থিতি জটিল তাৰে এক সৰু নমুনা এবাৰ আমি আপোনালোকক দেখুৱাব বিচাৰিছোঁ এয়া অভয়াপুৰী দৃশ্য আকাশমাৰ্গৰ পৰা ৰাষ্ট্ৰীয় ঘাইপথৰ পৰিৱেশ কেমেৰাত বন্দী কৰা হৈছে ইয়াত এটা ৰাষ্ট্ৰীয় ঘাইপথ আছিল এই কথা কোনোবাই কল্পনা কৰিব পাৰেনে হয় এয়া ৰাষ্ট্ৰীয় ঘাইপথৰ পৰা পানী বৈছে যিকোনো মুহূৰ্তত এই ৰাষ্ট্ৰীয় ঘাইপথ বন্ধ হৈ যাব পাৰে ইয়াত এখন গাঁও আছিল আকাশমাৰ্গৰে বন্দী হোৱা এই দৃশ্যৰ পিছত আপুনি প্ৰশ্ন কৰিব এয়া সত্যনে চৌদিশে কেৱল পানী আৰু পানী প্ৰায় 2টা দশকৰ অন্তত অসমত এবাৰ ভয়ানক বান পৰিৱেশৰ সৃষ্টি হৈছে এই সময়ত অসমে বিচাৰিছে কেন্দ্ৰীয় চৰকাৰৰ সাহায্য অসমবাসীয়ে বিচাৰিছে প্ৰধানমন্ত্ৰী মোদীৰ আগমন বিচাৰিছে কেন্দ্ৰীয় বান সাহায্য ব্যুৰ ৰিপৰ্ট DY365